আহকচোন আজি অলপ ফুৰিবলৈ যাওঁ। আমাৰ যাত্ৰা আজি যিহেতু আমি মেঘালয়া উমচেক বুলি এটা জেগাডোখৰ যাব লৈছোঁ। এয়া ঘৰৰ পৰিয়ালবৰ্গলৈ সকলোৱে যাব লৈছোঁ। আহকচোন আজি মোৰ লগত যাত্ৰাটো কৰোঁ। যিহেতু এই জেগাটো বৰ সুন্দৰ প্ৰাকৃতিৰ মাজত আছে। গাঁওবিলাকো বহুত চফা চাফ চিকুণতা, ক'তো একো এটা পৰি থকা দেখি নাপায়। আহকচোন আমি সকলোৱে আজি এনজয় কৰোঁ মোৰ জাৰ্ণিটো। আছে মেঘালয় পৰে। এয়া মোৰ আমাৰ এনেদৰে সকলোৱে গৈ আছোঁ পৰিয়ালবৰ্গই। বৰ ধুনীয়া ঠাই দেই, তামোল বাৰীবিলাক ইমান ধুনীয়া চাফা কৰি ৰাখিছে। বৰ ধুনীয়া ঠাই, একা বেকা পাহাৰৰ ৰাস্তাই গৈ আছোঁ। এলে অহা আমেজটোৱে বেলেগ। ৰাস্তাবিলাক সৰু সৰু, কোনোমতে দুখন গাড়ী যেন তেন অভাৰটেক কৰিব পাৰিহে আৰু। ইয়াৰ ফিল্ডটোৱে বহুত বেলেগ লাগে। বহুত ডাঙৰ ডাঙৰ কলবাৰী আছে আপোনাৰ দেখিবলৈ। ভাবচোন এই প্ৰকৃতিৰ মাজত বৰ ধুনীয়া ঠাণ্ডা ঠাণ্ডা পৰিৱেশ এটা পোৱা যায়। এয়া পাহাৰৰ একা বেকা বাটেৰে আহি আছোঁ। কলবাৰী তামোল বাৰী বৰ ধুনীয়াকৈ ৰাখিছে বাৰীবিলাক। এনেদৰে আজি যাত্ৰা হৈ আছে আমাৰ। এয়া আমি উমচেকৰ সোমাই যোৱা ৰাস্তাটোত গৈ আছোঁ। আগত এখন গেট আছে, গেটত এণ্ট্ৰি কৰি ল'লোঁ। দেখিছেনে বাৰু, এয়া আমাৰ ল'ৰাবিলাকে ইমান ফূৰ্তি পাইছে। গোটেই গাড়ীয়ে গাড়ী, যিহেতু এই নদী বুলি কোৱা হৈছে। এতিয়া আমি এই নদীখন ঝৰ্ণাৰ পৰা বৈ আহিছে, পাহাৰৰ পৰা। পানীটো বহুত ধুনীয়া চাফা, ভৰি তললৈকে জিলিকি যায়। এয়া সকলোৱে এনজয় কৰি আছে। আহকচোন আজি আমিও অলপ এনজয় কৰোঁ, তাকে আপোনালোকক অলপ দেখাবলৈ ল'লোঁ। পানীটো বহুত চেঁচা, মনটো বহুত মুকলি লাগি যায়। এয়া সকলোৱে এনেদৰে পোষ্ট দিছে। এয়া আমাৰ ল'ৰাবিলাকে ভয় কৰিছে, সৰু সৰু বাচ্ছাবিলাক ধৰি নিয়া হৈছে। এনেদৰে আজি আৰু টাইমটো পাৰ কৰিলোঁ আৰু। তাকে আপোনালোককো অলপ দেখুৱাই দিছোঁ। চ' এটলিষ্ট আহিলে আপোনালোকে আহিব পাৰে উমচেক। হেপ্পী এনজয় ৰেইন। আমাৰ ল'ৰাহঁতে খেলিছে পানীৰ লগত। এয়াই চুংকু বহি আছে, এজনে কিবা এটা কৈছে দেই। এয়া বহুত মানুহ আহে, আহিব আপোনালোকেও নিশ্চয়। জেগাটো চাই ভাল পাব, মনটো ফূৰ্তি লাগিব। আমাৰ বাইদেৱে পোষ্ট দিছে আৰু এনেকেই আজি আৰু টাইমটো পাৰ কৰিলোঁ। অ'কে, বাই বাই। নেক্সট এটা ব্লগত লগ পাম। আহি আছে সৰু সুৰা ব্লগ এটা দিম বাৰু। এইটো এয়াই আছিলে, সৰু সুৰাকৈ আপোনালোকো দেখালোঁ। অকচন বুলি জেগা এটা আছে মেঘালয়, তাকে আপোনালোকো অলপ দেখাবলৈ বুলি আহিলোঁ। এয়াই আমি পৰিয়াল লৈ সকলোৱে আহিছিলোঁ। ভাল লাগিলে লাইক আৰু কমেণ্ট শ্বেয়াৰ কৰিব দেই। অ'কে।